নমস্কাৰ সকলোকে পুনৰবাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তোমালোকৰ বহুতে মোক কমেণ্টছ কৰি সুধি আছিলা যে এই বৰ্ষৰ অৰ্থাৎ 2024 বৰ্ষৰ HS ফাইনেল এক্সামৰ প্ৰেক্টিকেল এক্সাম কেতিয়া হ'ব আৰু এই বৰ্ষৰ HS ফাইনেল এক্সামত কিবা নতুন নিয়ম থাকিব নেকি। চ' আজিৰ এইটো ভিডিঅ'ত মই তোমালোকক সকলোখিনি তথ্য জনাই দিম। চ' তোমালোকে এইখন ৰুটিনৰ একেবাৰে তলৰ লাইনটো দেখিবলৈ পাইছা যে দ্য প্ৰেক্টিকেল এক্সামিনেশ্যন উইল বি হেল্প ফ্ৰম 24 January to 8 February 2024। অৰ্থাৎ তোমালোকৰ প্ৰেক্টিকেল এক্সামসমূহ 26 January পৰা 8 February লোৱা হ'ব। আৰু বহুতে মোক কমেণ্টছ কৰি সুধি আছিলা যে এই বৰ্ষৰ HS এক্সামত কিবা নতুন নিয়ম আহিছে নেকি। চ' ইয়াতে বিশেষ নতুন নিয়ম একো নাই, তথাপিও তোমালোকে ইয়াতে তলত এটা লাইন দেখিবলৈ পাইছা, 10 মিনিটছ এক্সট্ৰা টাইম ইজ এলাউড ফ্ৰম 8:50 AM টু 9 AM ইন দ্য মৰ্ণিং শ্বিফ্ট এণ্ড 1:20 PM টু 1:30 PM ইন দ্য আফটাৰনুন শ্বিফ্ট টু ৰিড দ্য কুৱেশ্যনছ পেপাৰ অনলি। দ্য অফিচাৰ ইনচাৰ্জ উইল এৰেঞ্জ টু ডিষ্ট্ৰিবিউট দ্য কুৱেশ্যনছ পেপাৰ একৰ্ডিংলি। এইখিনিতে তোমালোকক মই এটা কথা জনাই দিওঁ যে এইটো চেনেলৰ যোগেদি মই 2024 বৰ্ষৰ HS ফাইনেল এক্সামৰ বাবে সকলো ষ্টুডেণ্টকে প্ৰিপেৰেশ্যন কৰাই আছোঁ আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰসমূহ দি আছোঁ। চ' তোমালোকে যদি কোনোবা এই চেনেলটোত নতুন হৈ আছা তেতিয়াহ'লে এতিয়া এই চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, কিয়নো তোমালোকৰ খুবেই হেল্পফুল হ'ব 2024 বৰ্ষৰ HS এক্সামৰ বাবে। অৰ্থাৎ তোমালোকৰ ইয়াতে কৈছে যে তোমালোকক এক্সামৰ আগতে 10 মিনিট সময় পেপাৰসমূহ পঢ়িবলৈ দিব। অৰ্থাৎ তোমালোকৰ যিসকলৰ এক্সাম ৰাতিপুৱা 9টাত আছে তোমালোকক 8:45 পেপাৰসমূহ দি দিব, কিন্তু পেপাৰসমূহ তোমালোকক অনলি পঢ়িবলৈহে দিব 10 মিনিট সময় আগতে, লিখিবলৈ নিদিয়ে। চ' তোমালোকে 9টাৰ পৰাহে লিখিব পাৰিবা। আৰু তোমালোকৰ যিসকলৰ এক্সাম আবেলি ভাগত আছে অৰ্থাৎ 1:30 পৰা আছে তোমালোকক পেপাৰসমূহ 1:20 দি দিব, 10 মিনিট সময় তোমালোকক এক্সট্ৰাকৈ দিয়া হ'ব পেপাৰসমূহ পঢ়িবলৈ। চ' এইটো একো নতুন নিয়ম নহয়, এইটো প্ৰত্যেক বছৰে দিয়ে। চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে তথ্য তোমালোকক জনাবলৈ আছিল। তোমালোকে যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা। তেতিয়ালৈকে থেংক ইউ ছ' মাছ। জয় অসম, বন্দে মাতৰম।